জেন গাইস তো আজি মই আপোনালোকক মোৰ এছ এছ চিৰ কিমান মাৰ্ক আছিলে আৰু মই কেনেকৈ পোষ্ট পাৰফৰ্মেঞ্চ দিছিলোঁ সেইটো মই আপোনালোকক জনাম যে প্ৰথমতে জনাওঁ যে মই এছ এছ চি 2018 চনৰ ভেকেঞ্চিৰ কেণ্ডিডেট আৰু মই 2021 চনত ছিলেক্টেড হৈ পিনে CISF কনষ্টেবল হিচাপে জইনিং কৰিছোঁ আৰু মোৰ ৰাইটিং এক্সামত মাৰ্ক আছিলে 65 মাৰ্ক আছিলে আৰু মই নৰ্মেলাইজেশ্যন মাৰ্ক এক্সট্ৰা পোৱা নাছিলোঁ তো এনেদৰে মোৰ 65 মাৰ্ক আছিলে ৰাইটিং এক্সামত তাৰপিছতে নেক্সট মোৰ পোষ্ট পাৰফৰ্মেঞ্চ তো পোষ্ট পাৰফৰ্মেঞ্চত মই ফাৰ্ষ্টত দিছিলোঁ NIA নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি সেইটো মই ফাৰ্ষ্ট পোষ্ট পাৰফৰ্মেঞ্চ দিছিলোঁ আৰু নেক্সট দিছিলোঁ ছেকেণ্ডত দিছিলোঁ SSF ছেক্ৰেটেৰিয়েল ছিকিউৰিটি ফ'ৰ্চ সেইটো মই ছেকেণ্ডত দিছিলোঁ আৰু 3 নম্বৰ পোষ্টত দিছিলোঁ মই CISF 3 নম্বৰ পোষ্টত মই পাই গ'লোঁ কাৰণ যিহেতু NIA আৰু SSF এই দুটাৰ কাট অফ অল ইণ্ডিয়া ভিত্তিত যায় 80-90+ এনেধৰণৰ কাট অফ যায় তো মোৰ যিটো 65 আছিলে মই তাৰ বাবে 3 নম্বৰ পোষ্টত CISFত মই পাই গ'লোঁ তো আপোনালোকে NIA নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি বা SSF ছেক্ৰেটেৰিয়েল ছিকিউৰিটি ফ'ৰ্চ তাতে যে চাকৰি ল'ব বিচাৰে আপোনালোকে মিনিমাম 85-95 এনেধৰণৰ আপোনালোকে মাৰ্ক আনিব লাগিব তেতিয়া আপোনালোকে NIA আৰু SSF এই দুটা চাকৰি লাভ কৰিব পাৰিব আৰু SSC যদি চাব গ'লে সবচে বেষ্ট ফ'ৰ্চ চাব গ'লে NIA নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি আৰু SSF ছেক্ৰেটেৰিয়েল ছিকিউৰিটি ফ'ৰ্চ এই দুটা সবচে বেষ্ট হয় তো আপোনালোকে NIA আৰু SSF কৰিব লাগিলে ভালদৰে আপোনালোকে ষ্টাডি কৰিব লাগিব নেক্সট মোৰ মাৰ্ক কম থকা বাবে মই NIA SSF নাপালোঁ আৰু মোৰ 3 নম্বৰ পোষ্ট পাৰফৰ্মেঞ্চ আছিলে CISF তো CISFত মই পাই গ'লোঁ আৰু CISFৰ পিছতে মোৰ নেক্সট পোষ্ট পাৰফৰ্মেঞ্চ আছিলে SR মাৰ্কত আছিলে আৰু SR মাৰ্কৰ পিছতে মোৰ নেক্সট আছিলে SSB SSBৰ পিছত মোৰ নেক্সট আছিলে ITVP ITVPৰ পিছত মোৰ নেক্সট পোষ্ট পাৰফৰ্মেঞ্চ আছিলে BSF BSFৰ পিছতে মোৰ নেক্সট পোষ্ট পাৰফৰ্মেঞ্চ আছিলে CRPF এনেদৰে মই পোষ্ট পাৰফৰ্মেঞ্চ দিছিলোঁ আৰু যিহেতু মোৰ NIA আৰু SSFত মন আছিল কৰিবৰ কাৰণে কিন্তু মই মাৰ্ক কম পাবলৈ নাপালোঁ আৰু মোৰ 65ত CISF পাই গ'লোঁ আৰু মই এজ এ কনষ্টেবল হিচাপে CISFত জইনিং কৰিছোঁ আৰু ডিউটি কৰি আছোঁ তো এইখিনি আছিল মোৰ SSC অবিষয়ে আৰু ইয়াৰ আগতো মই প্ৰিপাৰেশ্যন কৰি আছোঁ বাৰু নেক্সট আপকামিং আহিব লগা ভেকেঞ্চিবিলাকৰ কাৰণে আৰু চাওঁ পাৰ্ডন দেখা যায়